Baby, that's hot stuff. Look at how seven she stands up. Hey, by so is seven sister follower itia. Hey, well, as a seven sister follower, it's a whole nizora itia. I'm told Nami Alaman, for sure, it's Hula Maru, Yazaruta Kulilu, the Visa, the Bangor Gosia, Mogosu, then Anile Yakau, over into Gasan, Dura Tulero, Ubida Jabo, into Panito, Handa, and he both Halagis. Elephant fall, no, it's a seven sister fall. Are elephant fell, I'm a Jabos. Friends, as is second part, Shillong or Apolloca Potomata, the Kibolo by say, Seven Sister Polla, Eleta, Nizora Babo, A Nizorato, Imane Safa, Ze Pani Tolor Hilbor of Haldore, the Habaru Yat Manure, Piaco Poto Tibola, Aru Yare Osorotes, a Seven Sister Paul, Etia, Talogo Ami Guesu. Ami Hito Nizora, Ilora Botas, Halegal Botas, Handabani Botas, Apabani, Aru Itia Polloca Sauk, Seven Sister Paul. Becamera, the Quadiasu Kiman, Hundor, Nazara, Moisaisu. Yes, I'm going to take my ideas. 1, 2, 3. Friends, I'm going to take my ideas. I'm going to take my ideas. I'm going to take my ideas. I'm going to জানিব বৰ কিমানে সুন্দৰ ঠাই আপোনালোকে দেখিছে ইয়াত সেভেন সিস্টাৰ ফল নামটো এইভাবে দিয়া হৈছে যে এই পাহাৰখনৰ মাজৰে প্ৰায় 7টা নিজৰা বৈ গৈছে আৰু তাৰ বাবে ইয়াত সেভেন সিস্টাৰ নামটো দিয়া হৈছে আৰু 7টা নিজৰা প্ৰায় 7খন ৰাজ্যৰ পৰা বৈ আহা বুলি কোৱা হয় ইয়াৰে স্থানীয় লোকসকলে কয় ফ্ৰেছ কি আমি এলিফেন্ট ফল কি হৈ মাটি নি আছে কি বা মাটি না জানো ৰইটা ওপৰলৈ যায় আছো আমি আৰু ওপৰত বলে পানী আছে তাৰ কাৰণে জুতা খুলিব দিলে আৰু ইয়াত এলিফেন্ট ফলত আহিলে আপোনালোকে বেলেগকৈ টিকেট কাটিব লাগিব এটা টিকেটত 50 টকাকৈ আৰু তলত মানে আনারস আছে এটা যায় আনারস কামি তো ফেমাস হয় আনারসটো পুরা মসলা মসলা দি কি দিবং দিবং খাবা নে দি আনারস তো ভিডিওটো চাই দিব গাইস আৰু ইয়াৰ কি আহি আছে ইটা ওপৰ লৈ গৈ আছো আৰু বহুত ওপৰ লৈ যাব লাগে আৰু ছিল ৰাই ফিনিশ তো মজা আপোনাক কেনেকুৱা অনুভৱ ছিল ৰাই এবাৰ কৈ দিও কেনেকুৱা অনুভৱ বহুত ভাল অনুভৱ আমাৰ বহু আছে আৰু আমাৰ বদমাছ আছে বদমাছ কেনেকুৱা অনুভৱ Friends, yeah, you say elephant fault or monomar disso, elephant fault, is it a Bihal Zolopropat, Aru Apolloca, Rishomo de Hibolo by say, Aru elephant faltor, Tololo Gole, his Zolopropat of Haldres, Avoparamitolo Brasailu, Itiaponloca, South. Yes, elephant fault, Amisailu, Tolobora, the Ferriers are Bottom and Rusia. আৰু আমি আছো মৌসিনৰামত আৰু মৌসিনৰামৰ এটা সুন্দৰ ওয়াটারফল আপোনালোকে পিছফালে হৈছে দেখিছে আৰু সেই পিছফালে মোৰ এখন দলং দেখিছে আৰু তাতে হৈছিল ৰত্নাকৰ সিনেমাখনৰ এটা সিনৰ শ্বুটিং আৰু ইয়াতে মানুহ কম মানে মৌসিনৰামত বহুতে চিনি নাপায় কিন্তু আমাৰ যিজন আমি মানে চালক ড্ৰাইভাৰ আহিছে তেওঁ মানে চিনি পাইছিল তো আহিলোঁ আৰু ইয়াতে অকণমান আমি কিবা আনিছিলোঁ ঘৰৰ পৰা কিনো খাই ললোঁ আৰু এতিয়া অলপ পানীত আছোঁ গমে গমে জিকি গৈছে মোৰতো হাফ পেণ্ট পিন্ধি সাঁতুৰিবলৈ মন গৈছে কিন্তু আনা নাই তো নোৱাৰোঁ ফ্ৰেণ্ডছ এতিয়া আপোনালোকে মৌসিনৰামৰ ৱাটাৰফলটো চাই লওক আৰু মই ভালদৰে আগলৈ গৈ দেখুৱাই আছোঁ আগৰ পৰা পৰিলে কিন্তু আপোনালোকৰ হাত দিও নাবাছে মানে এনেকুৱা ভয়ানক আগৰ পিনে মই কৈ দেখুৱাই দি আছোঁ আপোনালোকক এতিয়া ফ্ৰেণ্ডছ ইয়াৰ আগৰ ফালে যোৱা নিষেধ মই আপোনালোকক জুম কৰি দেখুৱাই দিছোঁ ইমান ভয়ানক তললৈ চালে ভয়ানক লাগে আৰু সুন্দৰো লাগে এতিয়া আমি গৈ আছোঁ এটা বিখ্যাত গুহালৈ শ্বিলঙলৈ আহিলে প্ৰতিজন ব্যক্তিয়ে এই গুৱাহাটীলৈ যায় আৰু এইবাৰ ফিল লয় মানে এই গুৱাহাটীলৈ গ'লে ইয়াত ভিতৰত সোমালে বহুতে ভয় লাগে আৰু তাৰ বাবে সকলোৱে যায় আৰু গুৱাহাটীৰ মাজেৰে যোৱা বহুত মানে ভয়ানক হয় আৰু আপোনালোকে চাই লওক এতিয়া একদম ভয়ানক চোন গুৱাহাটীৰ ভিতৰত বিৰাটে ভয়ানক কাৰণ ইয়াত আন্ধাৰ আন্ধাৰ হৈ আছে আৰু ওপৰৰ পৰাও এটপ এটপকৈ পানী পৰি আছে আৰু শিলবোৰ বহুতে সৰু সৰু ইয়াৰ মাজেৰে যোৱাটো বহুতে ভয়ানক এতিয়া আপোনালোকে চাই থাকক আমি বাহিৰলৈ ওলাব পাৰোঁ কি নোৱাৰোঁ চাই থাকক বিৰাটে ভয়ানক গুহা
বেছিকৈ ৱাটাৰফলে দেখা পালোঁ আৰু ভালে লাগিল আৰু বহুত ঠাণ্ডা নহয় তথাপি যিখিনি নাতিশীতোষ্ণ বুলি ক'ব লাগিব আৰু মই বেছি ঠাণ্ডা বুলি ভাবিছিলোঁ কিন্তু হাফচলাৰেও তাতে থাকিব পাৰি সিমান ঠাণ্ডা নহয় আপোনালোকে গ'লে বেছি যদি গৰমৰ দিন এনেকুৱা দিনতে যায় জুলাই আগষ্ট মাহত গ'লে বেছি ঠাণ্ডাৰ কাপোৰ নিনিলেও হ'ব বা এনেকুৱাকৈ যাব পাৰিব আৰু মানে গাটো ভাল লাগি থাকে আৰু অহাৰ পিছত মানে গুৱাহাটীত এনেকুৱা জাম এনেকুৱা গৰম তাৰপিছত মানে একদম গা চা বেয়া লাগি গৈছিল চাহ তাহ খালোঁ আৰু তাত ভ্লগ কৰা নহ'ল আৰু একেবাৰে ইয়ালৈ আহিলোঁ এতিয়া গাড়ীগাঁৱত আছোঁ দেখিছে এতিয়া গাড়ীগাঁৱত আছোঁ এতিয়া আমি চান্দিগাঁৱলৈ গৈ আছোঁ তো ভাই ভাই যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বাই।